স্বাগতম জানাইছো আপোনালোকক মোৰ আৰএনটি নতুন ভিডিঅ' লৈ। আজিৰ ভিডিঅ'ত আপোনালোকক মই জনাম 15,000 টকাৰ ভিতৰত কোনটো বেষ্ট ফোন হ'ব, 15,000 টকাৰ ভিতৰত বেষ্ট 5G ফোন। আপোনালোকে যদি 15,000 টকাৰ ভিতৰত ফোন কিনিব বিচাৰিছে তো কোনটো ফোন আপোনাৰ কাৰণে বেষ্ট হ'ব, কোনটো ফোনৰ ফিচাৰ ভাল হ'ব, কেমেৰা ভাল হ'ব, ৰেম ভাল হ'ব, আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছো। ইয়াৰ চাওক মোৰ হাতত আছে বন্ধুসকল, আজি ভিভ'ৰ ফালৰ পৰা মোৰ হাতত এটা ফোন আহিছে যিটোৰ নাম হ'ল ভিভ' T2X। ইয়াত দেখিবলৈ পাইছে আপোনালোকে T2X এই ফোনটোত কি ফিচাৰ্ছ আছে, কি স্পেচিফিকেশ্যন আছে, কিমান টকাত আপোনালোকে 15,000 টকাৰ ভিতৰত কিনিলে কিমান টকাত লাষ্ট আপোনালোকে এই ফোনটো পাব, গোটেইখিনি আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাম। ভিডিঅ'টো এটা লাইক কৰি দিব, এটা কমেণ্ট কৰি জনাব কেনেকুৱা পালে ভিডিঅ'টো, মোৰ চেনেলটো তলত ছাবস্ক্ৰাইবাৰ বটনত ছাবস্ক্ৰাইব কৰি দিব। বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আনবক্সিং কৰা ঠাইত মই আহি গ'লোঁ। তো বলক এতিয়া মোবাইলটো খোলোঁ। তো এতিয়া মই ব্লেডেৰে মোবাইলটো খুলি আছোঁ দেখিবলৈ পাইছে, আৰু মোবাইলটো মই ভালকৈ খুলিব পৰা নাই, আৰু যেনে তেনে খুলি আছোঁ। খুলি দিয়াৰ লগে লগে প্ৰথম আপোনালোকে এক্সটেণ্ডাৰ ৰেম কভাৰটো দেখিবলৈ পাব, লগতে আপোনালোকে 50 MP ৰেয়াৰ কেমেৰা, 5000 mAh বেটেৰী পাব। লগে লগে কিমান ধুনীয়া বাকচত, হোৱাইট বাকচত মোবাইলটো দিয়া গৈছে। দিয়াৰ লগে লগে মোবাইলটো খোলাৰ লগে লগে এতিয়া মোবাইলটো মই ওলাই আছোঁ। ইয়াৰ এইটো মোবাইলত আপোনালোকে তিনিটা কালাৰত মোবাইলটো এভেইলেবল পাব, গ্লিমাৰ, ব্লেক, অৰোৰা গোল্ড আৰু মেৰিন ব্লু। তো গ্ৰীণ মোৰ এইটো কালাৰ বহুত বেছি ভাল লাগিছে বা বহুত বেছি পচন্দ, আৰু সেইকাৰণে মই এইটো অৰ্ডাৰ কৰিছোঁ। আপোনালোকে দেখিবলৈ পাব ওপৰৰ ফালে চাওক, চিমৰ কানেকশ্যন দিয়া হৈছে ওপৰ ফালে। ইন জেনেৰেলি তলফালে দিয়া হয় মোবাইলটোত, কিন্তু ওপৰ ফালে দিয়া হৈছে। তো এতিয়া মোবাইলটো মই অন কৰিলোঁ। এইটো এমোলেড ডিছপ্লে ব্যৱহাৰ কৰা হৈছে, বহুত ধুনীয়া কানেকত। ইয়াৰ কৰাৰ লগে লগে ভিভ' 5G পাৱাৰ্ড বাই এণ্ড্ৰইড আহিছে। তো এইটো এক ছাইডত ৰাখি বৰ্তমান মোবাইলটোৰ ভিতৰত বা বাকচটোৰ ভিতৰত আৰু কি আছে অলপ চাই লওঁ। বাকচটো খুলি দিয়াৰ লগে লগে আপোনালোকে এটা ট্ৰেন্সপাৰেণ্ট কেছ কভাৰ পাব। ট্ৰেন্সপাৰেণ্ট কভাৰ ইয়াৰ দেখিবলৈ পাইছে, যিটো বহুত ধুনীয়া, বহুত ভাল লাগে ইউজ কৰি। লগতে আপোনালোকে কিছুমান ডকুমেণ্টেশ্যন পাই যাব। ইয়াত দেখিবলৈ পাইছে ভিভ'ৰ ফালৰ পৰা কিছুমান ডকুমেণ্টেশ্যন দিয়া হয় এই মোবাইলটোত। তো এই মোবাইলটোত মই ভালকৈ ফিচাৰ্ছ কি আছে মই গোটেইখিনি জনাম। লগতে এটা আপোনালোকে ফাষ্ট চাৰ্জিঙৰ আপোনালোকে কৰ্ড পাই যাব, এইটো আপোনালোকে ফাষ্ট চাৰ্জ কৰিব পাৰে। এইটোৰে আৰু এডাপ্টাৰ বুলি কোৱা হয়। লগতে আপোনালোকে টাইপ চিৰ এটা কেবল পাই যাব, যিটো ফাষ্ট চাৰ্জিং কৰাত বহুত সুবিধা দিব। লাষ্টত আপোনালোকে শেষত আপোনালোকে এটা চিম এজেক্টাৰ পাই যাব। ইয়াত দেখিবলৈ পাইছে চিম এজেক্টাৰৰ লগতে আৰু কি বস্তু আছে মোবাইলটোত, মই গোটেইখিনি এইটো ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। তো মোবাইলটো আমি বৰ্তমান অন কৰিলোঁ। অন কৰাৰ লগে লগে কি পোৱা যায় আপোনালোকক মই দেখুৱাই দিছোঁ। অন কৰি প্ৰথম কিবাকিবি যিখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যন বা যিখিনি আছিলে গোটেইখিনি মই এতিয়া অন কৰি দিলোঁ। অন কৰি দিয়াৰ লগে লগে মোবাইলটো এতিয়া অন হৈ গ'ল। অন কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাব, মই এতিয়া অলপ মোবাইলটো চলাই চাই আছোঁ যে মোবাইলটো সঁচাই স্পীড হ'বনে নাই। মোবাইলটো তিনিটা ভেৰিয়েণ্টত আহে, 6GB, 8GB আৰু 4GB। তো মোৰ হাতত যিটো মোবাইল এইটো আপোনালোকে এইটো আপোনালোকৰ 4GB 6GB ৰেমত আছে, 6+6 মানে 12GB, টোটেল 12GB ৰেম পাব। প্ৰচেছাৰ আপোনালোকে বহুত ভাল প্ৰচেছাৰ পাব। মিডিয়াটেকৰ প্ৰচেছাৰ দিয়া হৈছে, ডাইমেনচিটি 6020 প্ৰচেছাৰ দিয়া হৈছে। বেটাৰী 5000 mAh বেটাৰী দিয়া হৈছে। লগতে আপোনালোকৰ 128GB, 128GB ৰম দিয়া হৈছে। কালাৰ অৰোৰা গোল্ড, মেৰিন ব্লু, গ্লিমাৰ, ব্লেক কালাৰত পাই যাব। স্ক্ৰীণ আপোনালোকে 16.72 cm আপোনালোকৰ স্ক্ৰীণ ব্যৱহাৰ কৰা হৈছে। ৰেজলিউশ্যন 2408x1086, টাইপ চি, টাইপ হ'ল LCD টাইপ, টাচ স্ক্ৰীণ আছে, কেপাচিটি মাল্টি টাচ। আৰু এতিয়া মই কেমেৰাটো টেষ্ট কৰি আছোঁ। ইয়াত দেখিবলৈ পাইছোঁ কেমেৰাটো অলপ টেষ্ট কৰি মই চাই আছোঁ। ইয়াত চাওক ফ্ৰণ্ট কেমেৰা দিয়া হৈছে আপোনাৰ 8 MP আৰু ৰিয়াৰ কেমেৰা আছে 50 আৰু 2 MP। আৰু এতিয়া মই ৰিয়াৰ কেমেৰাই দি ফটো এটা মাৰি আছোঁ। আপোনালোকে দেখিবলৈ পাইছে যিমান জুম কৰোঁ তাৰপিছতো ফটো নাফাটে, ফ্লেছ ইড কৰা হৈছে, বহুত কিবাকিবি এই মোবাইলটোত ব্যৱহাৰ কৰা হৈছে। এই মোবাইলটো 5G ফোন, এই বাজেটৰ ভিতৰত আপোনালোকে আৰু 8 টকাৰ ভিতৰত আৰু 5G ফোন আৰু ক'তো নাপায় আৰু নাপাবই। টাইপ চি কেবল আছে, বহুত কিবাকিবি। চাওক মই ফটোখন জুম কৰি আপোনালোকক দেখুৱাই আছোঁ কেনেকুৱা ধুনীয়া লাগিছে, অলপো ফটা নাই, কিন্তু এই বাজেটৰ ভিতৰত বেষ্ট। বন্ধুসকল, এইটো আছিল আজিৰ ভিডিঅ'। আশা কৰোঁ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে কিবা এটা বস্তু জানিবলৈ পালে। যদি আপোনালোকে 15,000 টকাৰ ভিতৰত ফোন কিনিব বিচাৰে, এইটো ফোন আপোনালোকৰ কাৰণে বেষ্ট হ'বনে নাই আপোনালোকে এইটো নিৰ্ধাৰণ কৰিব পাৰে। যদি আপোনালোকে ইণ্ডিয়ান মাৰ্কেটৰ পৰা বা অসমৰ পৰা এই মোবাইলটো কিনিব বিচাৰে, তেনেহ'লে 14,000ত 6GB 5G ফোন পাই যাব। আণ্ডাৰ 15,000ত আপোনালোকৰ কাৰণে বহুত বেষ্ট হ'ব, 50 MP কেমেৰা পাই যাব, বহুত বেছি ফিচাৰ্ছ ভাল। তো যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে চেনেলটো মোৰ, যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেনেহ'লে চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি দিব। তলত বেল বটম আছে আৰু বেল বটমটো অল নটিফিকেশ্যনটো অন কৰি দিব। তো এইটো আছিল আজিৰ ভিডিঅ'। আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে, বাই বাই।